নমস্কাৰ বন্ধুসকল সকলোকে আমাৰ চেনেল আৰ বি টিপছলৈ পুনৰ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ পিছফালে দেখিছে দুজোপা গছ আপোনালোকে বহুতেই হয়তো চিনি পাইছে কিন্তু বহুলোকে এই গছজোপা চিনি পোৱা নাই অসমৰ জাতীয় বৃক্ষ হলুং গছৰ কাষত মই উপস্থিত আছোঁ দুইফালে দুজোপা হলুং গছ আছে মই হলুং গছ দেখাই নাছিলোঁ আজি পোন প্ৰথমবাৰৰ বাবে দেখা পালোঁ আপোনালোককো ভাবিলোঁ দেখুৱাম বুলি মই বৰ্তমান আছোঁ ৰিচাৰ্ছ নাৰ্চাৰী বন বিজ্ঞান কেন্দ্ৰ চেঁচা অৰুণাচল প্ৰদেশ অৰুণাচলৰ মই চেঁচাত উপস্থিত আছোঁ বন বিজ্ঞান কেন্দ্ৰত আছোঁ এই চেচাত থকা ইয়াতে দেখা পালোঁ এই দুজোপা বিশাল আমাৰ যি অসমৰ জাতীয় গছ হোলং আমি আপোনালোকক দেখুৱাইছোঁ কিমান বিশাল কিমান ওখ আপোনালোকে জানেই যে অসমৰ আটাইতকৈ ওখ গছ বুলি কোৱা হয় হলং ট্ৰিক আৰু অসমৰ লগতে অৰুণাচলৰো এজোপা জাতীয় বৃক্ষ গতিকে আমাৰ জাতীয় বৃক্ষজোপাো কেনেকুৱা বহুতে দেখা নাই হয়তো সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো আপোনালোকক দেখুৱাওঁ পাতবিলাক চাওক কিমান প্ৰকাণ্ড প্ৰকাণ্ড পাত দেখিবলৈ কিমান প্ৰকাণ্ড পাত গতিকে অসমৰ কাৰণে এই দক্ষিণ পূব এছিয়াত হয় বুলি আমি জানো কিন্তু আজি পোনপ্ৰথমবাৰৰ কাৰণে দেখিছোঁ হলংগছ দীপটেৰ কাৰ্পাছ মেক্ৰ কাৰ্পাছ এই হোলুং গছ অসমৰ ৰাজ্যিক গছ আৰু এই ৰাজ্যিক গছ অসমৰ দিহিং পাটকাই গিভন অভয়াৰণ্য নামেৰি আদি ঠাইত যথেষ্ট পৰিমাণে পোৱা যায় আৰু কোনো কোনোৱে কৈছে যে ইয়াৰ যি নাম এই হোলুং নামটো ব্ৰিটিছসকলে ইয়াৰ যি দীঘল গছবোৰ দেখি পেলাই প্ৰথমতে আচৰিত হৈ গৈছিলে আৰু আচৰিত হৈ হাউলং বুলি কৈছিলে আৰু হাওলঙৰ পৰাই হলুং হৈছিল বুলি কোনো কোনোৱে কয় আন কোনোৱে কয় আকৌ আহোম বা সাত লুং মানে ঠেক বা সৰু আৰু এই গছৰ গা গছ তুলনামূলকভাৱে সৰু আৰু হৌ হোৱাই বাঢ়ি যোৱাৰ বাবে ইয়াৰ নাম হলুং গছ হৈছে বুলিও ক'ব খোজে গতিকে এই লৈ বিভিন্ন ধৰণৰ মতামত আছে আৰু ইয়াৰ ওখটো আপোনালোকে বহুতে হয়তো জানে যে অসমৰ ওখ গছৰ শাৰীত পৰে প্ৰায় বিশৰ পৰা ত্ৰিশ মিটাৰ ওখ হয় সত্তৰৰ পৰা এশ ফুট বা তাতোপৰিও কেতিয়াবা ওখ হোৱা দেখা যায় অসমৰ দিহিং পাটকাই গিবন অভয়াৰণ্য নামেৰি আদি ঠাইত পোৱা যায় মৰাণ জনগোষ্ঠীৰ লোকসকলে পবিত্ৰ গছ বুলি বিশ্বাস কৰে আৰু এই গছৰ কাঠৰ পৰা প্লায়ুড বনোৱা হয় প্লায়উডৰ লগতে কাঠৰ বিভিন্ন আচবাব তৈয়াৰ কৰা হয় মিউজিকেল ইনষ্ট্ৰুমেণ্ট বনাব পৰা যায় এই গছৰ পৰা এবিধ তেল জাতীয় পদাৰ্থ বাহিৰ হয় আৰু এই তেল জাতীয় পদাৰ্থৰ পৰা পানী প্ৰতিৰোধী কাগজৰ যি তৰব সেয়া বনোৱা হয় কাঠৰ আচবাবত নাওত বাৰ্নিছ কৰাত এই পদাৰ্থ ব্যৱহাৰ কৰা হয় ইয়াৰ ফুলটো এনেধৰণৰ হয় আৰু এই ফুলৰ সুগন্ধি যথেষ্ট আছে এই ফুলৰ সুগন্ধিয়ে বিভিন্ন চৰাইক আকৰ্ষিত কৰে ধনেশ পক্ষীও আহি এই গছত পৰা দেখা যায় আৰু বিশ্বৰ বিভিন্ন ঠাইত পোৱা যায় বিশেষকৈ কম্বোডিয়াত এই গছৰ পৰা টৰ্চ আৰু মমবাতি তৈয়াৰ কৰাৰ কাৰণে ব্যৱহাৰ কৰা হয় চীন ভিয়েটনাম ফিলিপাইন্স লাউচ কম্বোডিয়া ইণ্ডোনেছিয়া ম্যানমাৰ আদি অঞ্চলত পোৱা যায় আৰু এই গছৰ ছাল পৰম্পৰাগতভাৱে বিভিন্ন ৰোগ ৰোগত ব্যৱহাৰ কৰা হয় ডায়েৰিয়া ডিচেণ্ট্ৰি আদিত ব্যৱহাৰ কৰা হয় এই গছৰ ছাল গতিকে আজি এই গছজোপা দেখালোঁ আপোনালোকে আৰু কেনে লাগিল জনাব নিশ্চয় ভিডিঅ'ত চাই